দাদা নমস্কাৰ। পোনপ্ৰথমতে আপোনাক স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল সফলতালৈ। দাদা প্ৰথমতে আপোনাৰ পৰিচয়টো দিবচোন। মোৰ বৰাহাট নলবৰ গাঁৱৰ মোৰ নামটো হ'ল সুনন্দ তামুলী। হয় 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 দাদা, আপুনি কেতিয়াৰ পৰা গাহৰি ফাৰ্মখন আৰম্ভ কৰিছে? মোৰ আজি এতিয়া এইটো 22 চন, গতিকে মই 18 চনৰ পৰাই আৰম্ভ কৰিছোঁ। 18 চনৰ পৰাই আৰম্ভ কৰিছে ন? আগতো মোৰ আছিল, গতিকে তেতিয়া বিশেষ অসুবিধাৰ কাৰণে মই বন্ধ কৰি দিলোঁ। এতিয়া নতুনকৈ আকৌ মই 18 চনৰ পৰা আৰম্ভ কৰিছোঁ। দাদা, এই যে আপুনি গাহৰি ফাৰ্মখন আৰম্ভ কৰিলে বা বৰ্তমানলৈকে যিখন গাহৰি ফাৰ্ম আপুনি চলাই আছে, এই ফাৰ্মখন কৰিবৰ কাৰণে আপুনি ক'ৰ পৰা অনুপ্ৰাণিত হ'ল বা মানে ইউটিউবত, মোবাইলৰ ইউটিউব চালে নে ধৰক আপুনি গাঁৱে ভূঞে যিবিলাক গাহৰি ফাৰ্ম কৰি আছে সেইবিলাকক দেখি পেলাই অনুপ্ৰাণিত হৈ আপুনি গাহৰি ফাৰ্মখন খুলিলে নে অন্যান্য কিবা কাৰণবশতঃ? মই বিশেষকৈ গাহৰি ফাৰ্মখন খোলাৰ উদ্দেশ্য হৈছে, আৰু মই বিশেষকৈ থলুৱা গাহৰি পুহিছোঁ। আৰু মই আগতো পুহিছিলোঁ, গতিকে এতিয়াও সেই থলুৱা গাহৰিয়ে পুহিছোঁ। কথাটো খালি অলপ উন্নত, গতিকে আৰু যিকোনো ডেভেলপ হ'বলৈ হ'লে অইন জন্তুৱে ইমান ডেভেলপ কৰিব নোৱাৰে। যিকোনো পোহনীয়া বস্তু, বিশেষকৈ আমাৰ গাহৰি, বিশেষকৈ গাই গাহৰি পুহিলে মানে প্ৰফিটটো বেছি হয়। সেইকাৰণে মানে মই নতুনকৈ আকৌ আগৰ কথাবোৰ মনত পেলাই আকৌ নতুনকৈ ফাৰ্মখন আৰম্ভ কৰিছোঁ। ঠিক আছে দাদা, আপোনাৰ লগত কথা পাতি থাকিম বাৰু। কথা পাতি আপোনাৰ লগত ভাল লাগিছে, কিন্তু আপোনাৰ গাহৰি ফাৰ্মখন এবাৰ চাই লওঁ দেই। এইজনী কেইমাহ হৈছে দাদা? এইজনী আপোনাৰ এতিয়া 1.5 বছৰ হৈছে। এইজনী গাভিনী হৈছে, আৰু পোৱালি দিব ন? এতিয়া আমি আগলৈ যাওঁ, আপুনি আগলৈ বোলো। এইজনী গাহৰি কওকচোন। এইজনী 1.5 বছৰ হৈছে। 1.5 বছৰ হৈছে। পোৱালি দিলে নেকি? পোৱালি দিয়া নাই, দিব আৰু। এয়া প্ৰথম দিব এবাৰ। ঠিক আছে বাৰু। এইজনীটো দেখিলোঁ। হ'ব, একো নাই, তুলি দিব নালাগে বাৰু। আমাৰ যথেষ্ট শ্ৰোতাইতো আপোনাৰ এনেকৈ ভিডিঅ'টোতে গম পাইছে যে কিমান ডাঙৰ ডাঙৰ গাহৰি, আৰু লগতে পোৱালি দেখিছোঁ। এই কিমান দিন হ'ল পোৱালি দিয়া? এতিয়া আপোনাৰ এতিয়া আজি 6 দিন হৈছে। 6 দিন। আৰু কেইবাৰ দিছে? প্ৰথম দিছে নে আৰু দ্বিতীয়বাৰ? ঠিক আছে বাৰু, আৰু আগলৈ যাওঁ। যথেষ্ট গাহৰি দেখিছে ৰাইজে, আৰু দেখাৰ পিছত তেওঁলোকে উপকৃত হ'ব আৰু শিকিব কেনেকৈ পালন কৰিলে আচলতে খুব লাভৱান হ'ব পাৰে, নহয় জানো? এই গাহৰিজনী কিমান দিন হ'ল পোৱালিকেইটা? একেদিনাই দিছে, একেদিনাই দিছে। 6 দিনে হৈছে ন? গতিকে এইজনী প্ৰথমবাৰ হয় নি? ঠিক আছে, ঠিক আছে। আমি এতিয়া এইফালে যাওঁ। এইফালে কওকচোন, এইকেইটাৰ কি অৱস্থা? গাভিনী হৈ আছে নেকি? বা এয়া এজনী গাভিনী আছে। এইটো আমি নিজৰ ঘৰৰ পোৱালি সঁচৰ কাৰণে ৰাখিছোঁ। সঁচৰ কাৰণে ৰাখিছে? ঠিক আছে বাৰু। এইফালে দেখিছোঁ এইটো পাঠা ৰাখিছে ন? এইটো ঘৰতে পাঠা কেইমাহ হৈছে পাঠাটো? এইটো 4 মাহ হৈছে। 4 মাহ হৈছে। আৰু এইফালে দেখিলোঁ বিক্ৰী কৰা কথাটো। ঠিক কৰোঁ। এই গাহৰিজনী কথা কওকচোন। এই গাহৰিজনী আমাৰ এতিয়ালৈকে 3বাৰ দিয়া হ'ল। গতিকে এখেতক আমি এতিয়া বিক্ৰী কৰাৰ ধান্দাত আছোঁ। হয় নেকি? কিমানমান টকা পালে আপুনি বিক্ৰী কৰিব? এই গাহৰিজনী মই 35 পালে দি দিম। 35 পালে? ঠিক আছে। যদি কোনোবাই যদি ভিডিঅ'টো চাই পিনে যদি কিবা গাহৰি কিনাৰো কিবা ব্যৱস্থা ভাবি আছে, তেতিয়াহ'লে ইয়ালৈ আহি আপোনালোকে এইটো ক্ৰয় কৰিব পাৰে। এইজনী গাহৰি কথা ক'ব। এই গাহৰিজনী এতিয়া ক্ৰছ কৰা এমাহ হৈ গৈছে। এমাহ হৈছে? হয়। এতিয়া ৰাখিছে। আৰু এইফালে এইজনী চেউৰী গাহৰি প্ৰথম এবাৰ দিব। হয়। এই 20 দিনমান হৈছে। 20 দিনমান হৈছে। তো এজনী গাহৰি আপোনাৰ গাভিনী হোৱাৰ প্ৰথম আৰম্ভণিৰ পৰা কিমান দিন লাগে? 114 দিন। 114 দিন লাগে। আৰু এইজনী কথা ক'ব। এইজনী আজি 10 দিনমান হৈছে ক্ৰছ লগোৱা। 10 দিনমান হৈছে। ইয়াৰ পোৱালিখিনি আগত বিকা দেখিছে, যথেষ্ট ডাঙৰ আৰু খিনাই আছে। পোৱালি হয়, যথেষ্ট মানে ভাল জাতটো, যদিও লোকেল ক্ৰছ আপুনি বেলেগত কৰাই খুব ঘৰুৱা গাহৰি হিচাপে পৰিছে। কিন্তু ডিঙিত কিবা এটা দেখিছোঁ, অকণমান কিবা এটা তাৰ এইটো অকণমান ৰছী লগাইছিলোঁ। হয়, উলিয়াই থওঁতে ঘাঁহ লাগিলে, এতিয়া ভাল হৈছে বাৰু। ভাল হৈছে ন? ঠিক আছে।
এইফালে দেখিলোঁ এইটো কেইমাহ হৈছে 8 মাহমান হৈছে ন গাভিনী হৈ আছে ন গাভিনী আছে এই দুইজনী গাভিনী আছে দুইজন ন দেখাই দিছোঁ আমি এনেকুৱা কিনি আনিছোঁ হয় নতুন সঁচৰ সেইটো পঠাই আহিছে ন এইকেইটা চিঞৰি ঠিক আছে দাদা এই যে আপুনি গাহৰি ফাৰ্মখন আৰম্ভ কৰিলে এই আৰম্ভ কৰোঁতে আপোনাৰ কিমানমান টকাৰ প্ৰয়োজন হৈছিলে মই প্ৰথম গঁৰাল বনাওঁতে আপোনাৰ 2 লাখ মানেই খৰচ কৰিছোঁ এটা ৰুমত প্ৰতি ৰুমত আপোনাৰ কমেও 20,000 ওপৰত খৰচ হয় খালি লেবাৰটো মই নিজে খাটোঁ আৰু সেই গঁৰাল বনোৱাৰ পিছত মই প্ৰথম 5জনী গাহৰিৰ পৰা আৰম্ভ কৰিছিলোঁ গতিকে এতিয়া মোৰ ফাৰ্মত কমেও গাই গাহৰি আপোনাৰ 20জনী মানেই আছে পোৱালিও আছে আজি মই পোৱালিটো প্ৰডাকশ্যন কৰি বিক্ৰী কৰি আছোঁ গতিকে সেই পইচাৰে মই আকৌ ভৱিষ্যতে গঁৰালটো বহলাই যাবলৈ চেষ্টা কৰি আছোঁ দাদা এই যে আপুনি গাহৰিবিলাক পোহপাল দি আছে ধৰি লওক আজি আপুনি 18 চনৰ পৰা নহয় জানো এই পোহপাল দি থকা সময়ত আপোনাৰ কিবা সমস্যাৰ সন্মুখীন হৈছে নেকি বেমাৰ আজাৰে হওক বা অন্যান্য দানা পানী খোৱাৰ বোৱাৰ এনেকুৱা ধৰণৰ কিবা সমস্যাৰ সন্মুখীন হৈছে নেকি ধৰক এই সমস্যাটো ধৰ টকা পইচাটো অলপ সমস্যা থাকে তথাপিতো আমি বিশেষকৈ থলুৱা গাহৰিটো পুহিছোঁ থলুৱা গাহৰি যদি আমাৰ গাহৰিবোৰ বহুত ডাঙৰ আমাৰ থলুৱা সঁচৰ সিমান মানে বেমাৰ বোলা বস্তুটো নহয় ন এই হাৱা বতাহ আমাৰ খাপ খাই যায় গতিকে আমি তেনেকৈ ডাক্তৰৰ পৰামৰ্শ লোৱা নাই আহে কেতিয়াবা আহিলেও আমি মানে চাই যায় বিশেষকৈ থলুৱা গাহৰিৰ মানে বেমাৰটো খুব কম আৰু আমি বিশেষকৈ নিজৰ ফাৰ্মখনত আমি দুটো মানুহ সোমাব নিদিওঁ আৰু আমি এই বেমাৰটোৰ কাৰণে আমি এতিয়া এই ছিজনটোত আমি গাহৰি মাংসটো নাখাওঁ ব্যৱহাৰ নকৰোঁ আৰু সোমাব নিদিওঁ গতিকে যদি সেইটো হয় তেতিয়াতো মোৰ ফাৰ্মখনেই নষ্ট হৈ যাব গতিকে আমি সেইটো কিন্তু আমি পূৰা সেইটোৰ পৰা আপুনি বিৰত হৈ থাকে হয় ঠিকে আপুনি কেতিয়াবা ধৰি লওক বেমাৰ আজাৰ হ'লে ডক্তৰৰ পৰামৰ্শ লয়নে ডক্তৰৰ পৰামৰ্শটো লোৱা হয় ন আৰু আমাৰ বিশেষকৈ ডক্তৰে আমাক শিকাই থৈ গৈছে ল'ৰা 2জনে বেজী দিব জানে ধৰ কীটনাশক বেজী দাঁত কাটিব জানে ধৰ আপোনাৰ যিকোনো বেমাৰ আৰু আমাৰ ডাঙৰ ল'ৰাজন প্ৰায় মানে গাহৰিৰ লগত প্ৰায় জড়িত থাকে মানে তেখেতে জগাৰ লগে লগে নাড়ী কাটি আপোনাৰ চব ভাল চফা কাপোৰ লৈ চফা কৰি দিয়ে পোৱালিবোৰ নিজে খুব ধুনীয়াকৈ যতন লয় ন দাদা আপোনাৰ বছৰেকত কিমানটামান পোৱালি বিক্ৰী কৰা হয় গাহৰি ফাৰ্মখনৰ পৰা বিশেষকৈ মই আৰম্ভ কৰিছোঁহে এতিয়া ধৰক মোৰ বছৰেকত এতিয়া ধৰ আপোনাৰ বিশেষকৈ গাহৰি এতিয়া আমি বিশেষকৈ আগত কম আছিলে আমাৰ আগত গাই গাহৰি আছিলে 7জনীৰ পৰা আমি মানে কমেও এজনী গাহৰিৰ পৰা 8টাকৈ পোৱালি পাইছিলোঁ ধৰ বছৰেকত যদি এজনী গাহৰিৰ পৰা বছৰেকত আমি 16টা বা 18টা পোৱালি বিকা হয় গতিকে আমি তেতিয়া 7জনী গাহৰিও সেই পোৱালিখিনি হিচাপ কৰি আৰু প্ৰত্যেক গাহৰিয়ে যে সমান পোৱালি দিব তেনেকুৱা কোনো কথা নহয় দাদা আপোনাৰ খাচী গাহৰিটো আছে আৰু খাচী গাহৰি আপুনি কিমানটামান বিক্ৰী কৰা হয় ধৰি লওক বছৰেকত মাংসৰ যিটো মানে বিশেষকৈ আমি খাচী গাহৰিটো নাৰাখে ন বিশেষকৈ খাচী গাহৰিটোত আপোনাৰ ডেভেলপ কৰিব নোৱাৰোঁ মানে কেলৈ এজনী গাহৰি যিমান দানা খাব এটা খাচী গাহৰি সিমান খাব গতিকে আপোনাৰ 9 মাহত এটা গাহৰি আপুনি খুব বিকিলে আপুনি 25,000 টকাহে পাব গতিকে এজনী গাই যদি আমি 9 মাহ পুহোঁ গাহৰি 9 মাহত খৰচ হয় এতিয়া আমাৰ যেনেকৈ হ'লেও এজনী গাহৰি খুব কমেও মানে 10টা পোৱালি দিব 10টা পোৱালি আমি এটা প্ৰতিটো পোৱালি তেতিয়া আমি 6,000কৈ বিক্ৰী কৰিছোঁ মতা পোৱালি 5,000কৈ দিছোঁ গতিকে আমি খাচীটো ৰখা নাই সেইটো বৰ গুৰুত্বপূৰ্ণ কথা ক'লে দাদা আমি আহোঁ এতিয়া আপোনাৰ দানালৈ দানাটো আপুনি কেনেধৰণৰ দানা ব্যৱহাৰ কৰে দানাটো আমি বিশেষকৈ আজিকালি এতিয়া ধৰ আপোনাৰ চৰকাৰী চাউলটো অহাৰ পৰা আমাৰ গাঁৱত বিশেষকৈ ধানটো বিক্ৰী নোহোৱা হৈছে গতিকে আমি 10 টকা কেজিকৈ ধানটো কিনি আনি আমি ডাইৰেক্ট মিলত বনাই পিনি তাৰপৰা ভিজাই ভাত কৰি আৰু আমি অলপ গাভিনী গাহৰিক আমি চাউলটো দিওঁ আৰু বিশেষকৈ যিবোৰ পোৱালি এৰিলে গাহৰি হৈ আমি প্লেট দানাটো খোৱা কমকৈ দিওঁ কমকৈ দিওঁ তেনেকৈয়ে চলাই আছোঁ আপুনি কিনা দানা ব্যৱহাৰ কৰে কিনা দানা কম ব্যৱহাৰ কৰে ন কিনা দানাত আপুনি কোনটো কোম্পানীৰ দানা আপুনি ইউজ কৰে ধৰক গডৰেজ কোম্পানী ন এইটো আপোনাৰ গাহৰিৰ কাৰণে খুব ভাল নেকি দানাটো খুব ভাল হয় ন দানাৰ কাৰণে
দাদা এইখিনিতে এটা কথা সুধিব থাকি গ'ল আপোনাক ধৰক যিজনী আপুনি গাই গাহৰি বুলি ক'লে এজনী গাই গাহৰি মানে জন্ম হোৱাৰ পৰা পোৱালি দিয়ালৈকে কিমানকণ সময় লাগে এজনী সৰুকৈ যদি আনিছে আপুনি ক'ব পাৰে এজনী পুহিবলৈ সেইজনী কিমান দিনৰ ভিতৰত পোৱালি দিয়ে ধৰক প্ৰকৃততে এজনী গাই গাহৰি 9 মাহত মেচিউৰ হয় হৈ গ'ল 9 মাহত মেচিউৰ হ'লে তেতিয়া ক্ৰছ কৰিলে আপোনাৰ 9 মাহত যদি ক্ৰছ কৰে আপোনাৰ আৰু 114 দিন লাগে ধৰক 14 মাহত পোৱালি দিব পৰা হৈ যায়গৈ এইখিনিতে এটা কথা থাকিলে আপোনাৰ ধৰক কোনোবা আমাৰ নতুন যুৱচাম আছে যুৱচামে ধৰি লওক আপুনি কোৱাৰ ধৰণে 2 লাখ 2.5 লাখ টকা দি হয়তো এটা গঁৰাল বনাবলৈ সমৰ্থ নাথাকিব পাৰে কোনোবাই হয়তো এজনী আনি ঘৰতে পুহি পেলাই তাৰ পৰা আকৌ পোৱালি ডাঙৰ দীঘল কৰি আকৌ যদি তেনেকৈ কৰোঁ বুলি ভাবে তো তেতিয়াহ'লে আপোনাৰ এজনী গাহৰিয়ে আৰম্ভণিৰ পৰা একদম পোৱালি দিয়ালৈকে কিমানমান টকাৰ দানা খাব পাৰে প্ৰকৃততে এজনী গাহৰি কিনোতে ল'ব ধৰ আজিকালি 5,000 টকাই ধৰি 5,000 যদি এজন ল'ৰাই এজনী গাহৰি কিনি লয় লগতে প্ৰথমতেতো আপোনাৰ পোৱালিটোতো একদম কমকৈ খাব লাহেকৈ বাঢ়ি গৈ থাকিব হ'লেও মানে এজনী গাহৰিয়ে ধৰ পোৱালি দিয়ালৈকে এজনী গাহৰিয়ে যদি মানে 15,000 টকাও খালে তথাপিতো সেই ল'ৰাজনৰ লছ নহ'ব ন মানে কেলেই এজনী গাহৰিয়েতো 10টা পোৱালি দিবই 10টা পোৱালি আপোনালোকে আজিকালি এতিয়া কেনেকুৱা কি কথা নাজানো কিন্তু আমাৰ ইয়াত কিন্তু গাহৰি পোৱালি আপুনি যোৱাব নোৱাৰে গতিকে এটা পোৱালি আপুনি 6,000 আৰু আমাৰ ডাঙৰ ল'ৰাটোৰ ছিষ্টেমটো অলপ বেলেগ কৈ দিওঁ ডাঙৰ ল'ৰাটোৰ ছিষ্টেমটো বেলেগ আজিকালি ডাঙৰ ল'ৰাটোৱে আমাৰ তেনেকৈ গাঁৱত পোৱালি নিদিয়ে গতিকে 3 মাহ 3 দিন 4 দিন 5 দিনৰ পিছত তেখেতে আগতে 15 দিনত খাচী কৰাই দিয়ে পিছত মানে জন্ম হোৱাৰ পিছত 15 দিনতে খাচী কৰাই দিয়ে খাচী কৰি পিনে তাৰপিছত আৰু আজিকালি ধৰ অৰুণাচলৰ নাগালেণ্ডৰ বেপাৰী আহি পিনে 10-12 হাজাৰ এটা পোৱালি লৈ যায় মুঠতে এজনী গাহৰিয়ে যদি আপোনাৰ 10টা পোৱালি দিছে 10টা পোৱালিত আপোনাৰ 1 লাখ টকা আহি গ'ল আৰু গাহৰিজনী কিনোতে 5,000-6,000 টকা লৈছিলে বেছি খৰচ হ'ব 20,000 টকা খৰচ হ'ল তো বাৰু 25,000 টকা খৰচা হৈ গ'ল আৰু গাহৰি পোৱালিকেইটা বিকি পেলাই আপোনাৰ ধৰক 1 লাখ টকা বোলে আপোনাৰ 75,000 মান টকা লাভ হয় নহয় জানো তো একদম সুন্দৰ ব্যৱসায় প্ৰত্যেকজন ল'ৰা ছোৱালীয়ে কৰিব পাৰিব নহয় জানো প্ৰত্যেক যুৱকে আগবাঢ়ি আহক চাকৰি নাই চাকৰিটো ইমান চাকৰিটো কৰি চাবলৈহে কৈছে সেইটো আপুনি ইমান যদি চাকৰিটো 8টা বজাৰ পৰা ওলাব লাগে 4টা বজালৈকে ইমানখিনি আমি গাহৰিত থাকিব লাগে লগা নহয় আপুনি কিমান টাইম গাহৰিত গঁৰালত মানে সময়টো দিয়ে মই টাইমটো প্ৰথম ৰাতিপুৱা 6টা বজাত থাকোঁ 6টা বজাত উঠি গাহৰিটো গঁৰাল চাফা কৰোঁ চাফা কৰি পিনে ঠিক 7:30টা বজাৰ পৰা মই দানা দিবলৈ আৰম্ভ কৰোঁ মোৰ দানা দিওঁতে 1 ঘণ্টা সময় লাগি যায় লগাৰ পিছত মই লাহেকৈ আকৌ গা পা ধুই অলপ আৰাম কৰি পিনে আকৌ দানাটো বনাবলৈ ইমান খাটনি নাই খৰি আমাৰতো গাঁৱত খৰি একাল নাই আৰু এতিয়াতো কচু দিন আহিলে আমাৰ থলুৱা গাহৰি কচু খোৱালে বেছি ধুনীয়া হয় এতিয়া ধৰক ধুমুহাত কল ভাগিলে আপুনি কলো সিজাই খুৱাব পাৰে থলুৱা গাহৰিটো সেইকাৰণেই মই থলুৱা গাহৰিটো ডেভেলপ বেছি হ'ব বুলি মই ভাবোঁ খৰচাটো কমা আপুনি উন্নত গাহৰি কিনিলে খৰচাটো বহুত বেছি এজনী উন্নত গাহৰি ডেইলি 3 কেজি কিনা দানা খাব ঠিকে তো ধন্যবাদ থলুৱাটো পোহক উন্নতটো পোহক যাৰ যিটো ইচ্ছা হয় ধন্যবাদ দাদা আপুনি ইমান ব্যস্ততাৰ মাজত আমাক সময়কণ দিয়াৰ বাবে আৰু আপোনাৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ আপুনি ফাৰ্মখন আৰু ডেভেলপ কৰক আৰু আগুৱাই যাওক আৰু নৱচামকো আপুনি 2টা কথা শিকাই যাওক অনুপ্ৰেৰণাৰ স্বৰূপ হওক আপুনি ধন্যবাদ দাদা